দেশত অন্তিম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোট গ্ৰহণ অন্ত পৰিছে সপ্তম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান এক জুনত 904 গৰাকী প্ৰাৰ্থীৰ ভাগ্য বন্দী হ'ব ইভিএমত হয়তো বাৰাণসীত জিকিব মোদী কিন্তু বিহাৰত বিজেপিৰ বাবে প্ৰবল প্ৰত্যাহ্বান তেজস্বী যাদৱ নমস্কাৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস এক জুনত দেশৰ 8খন ৰাজ্যৰ 57টা লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব সপ্তম তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ ইতিমধ্যে বৃহস্পতিবাৰে বিয়লি সমাপ্ত হৈছে অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান নিৰ্বাচনী প্ৰচাৰ সামৰি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ব্যস্ত হৈছে ধ্যানত এক জুনৰ ৰাতিপুৱা 7 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে উত্তৰ প্ৰদেশ বিহাৰ হিমাচল প্ৰদেশ পঞ্জাব উৰিষ্যা পশ্চিমবংগ ঝাৰখণ্ড আৰু চণ্ডীগড়ত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ উত্তৰ প্ৰদেশত 13খন বিহাৰত 8 হিমাচল প্ৰদেশ 4 পঞ্জাব 13 উৰিষ্যা 6 পশ্চিমবংগ 9 ঝাৰখণ্ড 3 আৰু চণ্ডীগড়ৰ 1টা লোকসভা সমষ্টিত সৰ্বমুঠ 904 গৰাকী প্ৰাৰ্থী ভাগ্য নিৰ্ণয় হ'ব মুঠ প্ৰাৰ্থীৰ ভিতৰত 328জন পঞ্জাব 144জন উত্তৰ প্ৰদেশ 134জন বিহাৰ 66জন উৰিষ্যা 52জন ঝাৰখণ্ড 37জন হিমাচল প্ৰদেশ আৰু 4জন প্ৰাৰ্থী চণ্ডীগড়ৰ বাৰাণসীত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছৰ নেতা অজয় ৰায় 2014 আৰু 2019 চনত বাৰাণসী আসনৰ পৰা জয়লাভ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু এতিয়া তেওঁ তৃতীয়টো কাৰ্যকালৰ বাবেও উক্ত সমষ্টিটোৰ পৰাই নিৰ্বাচনত অৱতীৰ্ণ হৈছে পূৰ্বে অজয় ৰায় বিজেপিৰ নেতা আছিল যদিও তেওঁ 2012 চনত কংগ্ৰেছত যোগদান কৰিছিল 2024 চনৰ সাধাৰণ নিৰ্বাচনৰ বাবে হিমাচল প্ৰদেশৰ মণ্ডি আসনৰ পৰা অভিনেত্ৰী কংগনা ৰাণাৱতক প্ৰক্ষেপ কৰিছে বিজেপিয়ে প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী বীৰভদ্ৰ সিঙৰ পুত্ৰ কংগ্ৰেছ প্ৰাৰ্থী বিক্ৰমাদিত্য সিঙৰ বিৰুদ্ধে ৰাণাৱতে নিৰ্বাচনত যুঁজ দিব মণ্ডি বীৰভদ্ৰ পৰিয়ালৰ দুৰ্গ হিচাপে জনাজাত আৰু বৰ্তমান এইখন প্ৰতিভা দেৱী সিঙৰ হাতত আছে অভিনেতা তথা ৰাজনীতিবিদ ৰবি কিষাণ উত্তৰ প্ৰদেশৰ গোৰখপুৰ আসনৰ পৰা বিজেপিৰ প্ৰাৰ্থী আৰু তেওঁ সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী কাজল নিচাদৰ বিৰুদ্ধে নিৰ্বাচনত অৱতীৰ্ণ হৈছে 2019 চনত কিষাণে মুঠ ভোটৰ 60%তকৈ অধিক ভোট লাভ কৰি সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী ৰাম বুভাল নিচাদক পৰাস্ত কৰিছিল কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰ হিমাচল প্ৰদেশৰ হামিৰপুৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী কংগ্ৰেছ প্ৰাৰ্থী সতপাল সিং ৰাইজাদাৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে ঠাকুৰে পিতৃ পদত্যাগৰ পিছত 2008 চনত প্ৰথমবাৰৰ বাবে হামিৰপুৰৰ পৰা সাংসদ হৈছিল ঠাকুৰে ইয়াৰ পিছত 2009, 2014 আৰু 2019 চনত এই আসনৰ পৰা 3বাৰকৈ তেওঁ নিৰ্বাচনত জয়ী হৈছে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ ভতিজা তথা তৃণমূল কংগ্ৰেছৰ নেতা অভিষেক বেনাৰ্জীয়ে তৃণমূল কংগ্ৰেছৰ কৌশলগত দুৰ্গ হিচাপে পৰিণত পশ্চিমবংগ ডায়মণ্ড হাৰ্বাৰ লোকসভা সমষ্টিৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হৈছে তেওঁ CPIMৰ প্ৰতীকুৰ ৰহমান আৰু বিজেপিৰ অভিজিৎ দাসৰ সৈতে তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হ'ব ইতিমধ্যে সমগ্ৰ দেশৰ 486টা লোকসভা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হৈ যোৱাৰ পিছতো কোনো ৰাজনৈতিক দলে এতিয়ালৈকে নিশ্চিতভাৱে প্ৰকাশ কৰিব পৰা নাই কোন দলে কিমান আসন লাভ কৰিব শাসকীয় বিজেপিয়েও ইতিমধ্যে কেতিয়াবাই পৰিহাৰ কৰিছে আপ কি বাৰ চাৰ্চ অপাৰ শ্লোগান শেষ পৰ্যায়ৰ নিৰ্বাচনত উত্তৰ প্ৰদেশৰ বাৰাণসীকে আদি কৰি কেইবাটাও সমষ্টিত বিজেপিয়ে জয়লাভ কৰিলেও বিহাৰত কিন্তু প্ৰবল প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে বিজেপিয়ে বিহাৰৰ যুৱ নেতা তেজস্বী যাদৱে চৰম পৰ্যায়ৰ শলঠেগত পেলাইছে বিজেপিক একজনৰ সন্ধিয়া 6 বজাত ভোটগ্ৰহণ সমাপ্ত হোৱাৰ পিছত সকলোৰে দৃষ্টি নিবদ্ধ হৈ থাকিব 4 জুনৰ ফলাফললৈ পিছে 4 জুনৰ দিনাখন দেশৰ জনসাধাৰণে দেশৰ শাসনৰ বাগজৰী কাৰ হাতত অৰ্পণ কৰিব সেয়া নিশ্চিত হৈ পৰিব পৰৱৰ্তী সময়ৰ বিভিন্ন গুৰুত্বপূৰ্ণ বাতৰিৰ কাৰণে চাই থাকিব প্ৰাগ নিউজ ডিজিটেল